নমস্কাৰ শ্ৰদ্ধা চাৰ বেদেসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে ছাত্ৰীসকলৰ কাৰণে এটি বিশেষ ঘোষণা কৰিছে আজি ভিডিঅ'টোৰ জৰিয়তে সেই খবৰটো ক'বৰ কাৰণে চেষ্টা কৰিম তেখেতে উল্লেখ কৰিছে যিসকল ছাত্ৰীয়ে এম এ এম এছ চি এম কম ৰেগুলাৰ মুডত কৰি আছে সেই ছাত্ৰীসকলক দহ হাজাৰ টকা কৰি এটি ম'বিলিটি গ্ৰেণ্ড প্ৰদান কৰা হ'ব অৰ্থাৎ তেওঁলোকে বছৰ বছৰত দহ হাজাৰ টকা কৰি এটি সাহাৰ্য পাব গতিকে যদি আপুনি বা আপোনাৰ ছোৱালীজনী এই এম এ কৰি আছে এম এছ চি কৰি আছে বা এম কম কৰি আছে তেতিয়াহ'লে তেওঁলোকে এই বছৰৰ পৰাই আৰম্ভ কৰিব এটি প'ৰ্টেল মুকলি কৰিব আৰু তাৰ জৰিয়তে বছৰত দহ হাজাৰ টকা কৰি পাবৰ কাৰণে সক্ষম হ'ব ধন্যবাদ